নমস্কাৰ বন্ধু বান্ধৱীসকল ট্ৰাই ফেভৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ আজি আপোনালোকৰ কাৰণে আকৌ কটন নুনি কাপোৰ লৈ আহিছোঁ আপোনালোকে আমাৰ প্ৰথমৰ কটন নুনি কাপোৰৰ ভিডিঅ'টো খুব ভাল পাইছে গতিকে আৰু গোটেই কাপোৰকেইযোৰ আমাৰ প্ৰায় বিক্ৰী হৈ গৈছে সেইকাৰণে আমি আকৌ আপোনালোকৰ কাৰণে কেইযোৰমান কটন নুনি কাপোৰ লৈ আহিছোঁ এইযোৰ কাপোৰ চাওক এইযোৰৰ কালাৰটো খুব ধুনীয়া হয় ইয়াত আপোনাৰ গুণা আৰু নেভি ব্লু সূত আদি কাম কৰা আছে আৰু এইযোৰ দ্বিতীয় কাপোৰযোৰ চাওক এইযোৰ পাৰ্পলত আছে কাপোৰযোৰ চিলভাৰ জুৰি আৰু ডলি সূতাইদি কাম কৰা আছে মুগা কালাৰ ডলি সূতাইদি কাম কৰা আছে এইযোৰ কাপোৰ খুব ধুনীয়া এইযোৰ খুব ব্ৰাইটো হৈছে কাৰণ কামখিনি খুব ব্ৰাইট হৈছে আঁতৰৰ পৰা জিলিকি থাকে কামখিনি ইয়াৰ আপোনাৰ চাইডপটিকেইটাও আছে এইখন মেখেলাখন হয় চাওক এইকেইটা চাইডপতি হয় আৰু ব্লাউজত আপোনাৰ দুটা সৰু সৰু বুটা থাকিব এটা পতিও থাকিব এইযোৰ চাওক আপোনাৰ অলিভ গ্ৰীণত আছে এইযোৰ খুব ধুনীয়া কাপোৰ এইযোৰ আপোনাৰ লফ চিনৰ মাজত গছ বুটাটো থাকে এইযোৰ কাপোৰ আপ আপোনালোকৰ অৰেঞ্জ আৰু ক'লাইদি কাম কৰা আছে ইয়াৰ ব্লাউজটো কালাৰটো আচলতে লাইট কনট্ৰাষ্টত আছে কাৰণ ব্লাউজৰ পিচটো ইয়াৰ হাণ্ড্ৰেড পাৰ্চেণ্ট কটনত আছে কাপোৰযোৰ এনেই কটন নুনিৰ হয় কিন্তু ব্লাউজৰ পিচটো কটনত আছে এইযোৰ চাওক এইযোৰ আপোনাৰ বটল গ্ৰীণত আছে বটল গ্ৰীণৰ ওপৰত আপোনাৰ কাপোৰযোৰ আচলতে বটল গ্ৰীণটো লাইট হৈ গৈছে কাৰণ বাণীটো আপোনাৰ বগা নুনি মৰাৰ কাৰণে কাপোৰযোৰ লাইট হৈ গৈছে আৰু ইয়াৰ যিখিনি বুটাত দি কাম কৰা আছে সেইখিনি ঘিচা সূতাই দি কাম কৰা এইখন মেখেলাখন চাওক বাৰু এইযোৰ শ্ৰীগ্ৰীণত আছে শ্ৰীগ্ৰীণত ইয়াৰ ডিজাইন ইয়াৰ্ড হৈছে আপোনাৰ ক'লা আৰু ঘিচা ঘিচা সূতা দি কাম কৰা আছে এই কাপোৰযোৰ এই কাপোৰ কটন নুনীৰ কাপোৰ আচলতে গৰমত পিন্ধিবৰ কাৰণে খুব আৰামদায়ক হয় এই কাপোৰকেইযোৰ সম্পূৰ্ণ নেচাৰেল সূতাৰে বোৱা হয় কাৰণ ইয়াৰ দিশটো কটন থাকে বাণীটো আপোনাৰ নুনী সূতা থাকে এইযোৰ লাইট ব্লুত আছে ইয়াৰে আপোনাৰ চিলভাৰ জৰি ৰঙা আৰু ক'লাই কাম কৰা আছে এই কাপোৰযোৰ আচলতে ইয়াৰ অলপমান মীনা আছে আৰু ইয়াৰ এটা কথা কি ইয়াৰ ব্লাউজটো অল অভাৰ হয় বাকী কাপোৰবিলাকৰ নৰ্মেল ব্লাউজেই আছে কিন্তু এইযোৰ কাপোৰৰ ব্লাউজটো অল অভাৰ হয় এই কাপোৰকেইযোৰৰ দাম আমাৰ প্ৰত্যেকযোৰ কাপোৰ একেই দামৰে হয় এই কাপোৰকেইযোৰ আমি টুৱেণ্টি ফাইভ হাণ্ড্ৰেডত চেল কৰি আছোঁ এই কাপোৰকেইযোৰৰ অফাৰটো হ'ল এইটোৱেই যে আপুনি পঁচিছশ টকাৰ ভিতৰতে আপোনাৰ ইয়াৰ চিলাই আৰু ডেলিভাৰীৰ যিটো খৰচা হয় এই গোটেই খৰচাটো আপোনাৰ সম্পূৰ্ণ বিনামূলীয়া থাকিব এই কাপোৰযোৰ মেখেলাখন এইখন এইখন আচলতে অৰেঞ্জ আৰু আপোনাৰ ব্লু দি কৰা আছে এইযোৰ দলি সূতাই দি কাম কৰা হয় সদৌ শেষত এইযোৰ কাপোৰ চাওক এইযোৰ বহুত ব্ৰাইট ৰঙাত কৰা আছে এইযোৰ কটন নুনিয়ে হয় খুব হেভিকৈ কাম কৰা আছে কাপোৰযোৰ লাইক আৰু কমেণ্ট কৰি আপোনালোকে নিশ্চয় জনাব আপোনালোকে কেনেকুৱা কাপোৰ আৰু চাবলৈ বিচাৰে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ ধন্যবাদ